ঢেঁকীৰ চাপকেইটা দেখি বিহু বিহু নিশ্চয় লাগিছে কিন্তু আমাৰ ঘৰত বিহু সদায়ে লাগে সিফালে আকৌ জীয়াই আমাৰ ঘৰত আজি যিহেতু উৰুকা সাঁজ খাব লাগিব সেইকাৰণে দাদা মাংসৰ কাৰণে আয়োজন কৰি আছে মোচাই বোলে মোৰ লগত খৰি কঢ়িয়াব এতিয়া পশুদেৱে কোলাত কেঁচুৱালৈ আগবাঢ়ি যোৱাৰ দৰে আমিও খৰিকেইডাল লৈ আগবাঢ়ি গৈছো আৰু মোচাই আমাক বাট দেখুৱাই গৈছে যেন সি সেই বাট দেখুওৱা শিয়ালটোহে পোৱালদাই আকৌ বাঁহডাল বকা সুৰৰ থোট ফলা দি ফলা দেখি একেবাৰে ৰাসলৈ মনত পৰি গল তাৰ মাজতে ময়ো দুচাপৰমান কুঠাৰ মাৰিলো এয়া বাবাৰ চুঙা পুৰি হৈ গল এয়া আমাৰ বাৰ্থডে চাহত এসোহা মাৰি মই ওলালো বিহপুৰ ভাৰ্গৱক বাহ দিবলৈ অ বাহ নহয় দেই চুঙা চাউল ঈ ধেমাজিৰ পৰা গহপুৰ তিনিটা চুঙা চাউল লাগে গধূলি হোৱাৰ লগে লগে আমি পুৰা মাংসৰ আয়োজন কৰিলো আৰু বৰ্তা আৰু পোৱালনা মিলি মেজিৰ খৰি জপাত লাগিল মাঘৰ বিহু উৰুকা দিনা পোৰা মাংস নোখোৱাকে থাকিব পাৰি জানো কুকিক কলো কেমেৰাটো লৈ চাই দিয়া তাই চাই পিনে ধুনীয়াকৈ হাঁহিটো মাৰি দিছিল এয়া আমাৰ মাংস পুৰা হৈ গ'ল আৰু মই লৰা লৰি গৈ গ'লো আৰু এনেদৰে ভগাই সকলোৱে মিলি খাল আপোনালোকে উৰুকাত কি কি খালে কমেণ্টত জনাবচোন এবাৰ এয়া বাবাও মাংস বনাবলৈ লাগি গ'ল এফালে আহিল কলাই বটা তুল বৰ্তা আৰু আমি সকলোৱে মিলি এপাক বিহু মাৰিলো আৰু আমি য'ত থাকোঁ বিহু নোহোৱাকৈ জানো থাকে পপলিয়ে আকৌ পুষ্পা পস্তু দিবলৈ লৈছে এয়া জীয়া আৰু চুপোৱা প্ৰত্যেকবাৰৰ দৰে এইবাৰো বিলোৱা দায়িত্ব মোৰ এই ভাগত এনেদৰে সকলোৱে মিলিজুলি ভাত সাঁজ খোৱাৰ পাছত ৰাতিটো মই ইয়াতে কটাম বুলি সিদ্ধান্ত কৰিলোঁ আজি কাৰত ভূত ওলাব ঠিক নাই দেই মই উঠালে মেজি জ্বলি আদাই হল কোনে জনালে পাত টাই নাপালো তাৰ কাষতে একাপ চাহ খাই আপোনালোকক বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো ধন্যবাদ